নমস্কাৰ দেই সকলোকে। আমি পৰিস্মিতা আৰু মই, এওঁৰ নাম হ'ল পৰিস্মিতা। আমাৰ যিসকলে শাহু বোৱাৰী মুখচুপতি ভিডিঅ' চাই আছে তাত দেখিছে, মোৰ বৰ বোৱাৰী হৈছে পৰিস্মিতা। নমস্কাৰ। আৰু বহুতে নামটো সুধি থাকে, তাইৰ নামটো তাই নিজে ক'ব সম্পূৰ্ণ নামটো। নমস্কাৰ, মোৰ নাম হৈছে পৰিস্মিতা বুঢ়াগোহাঁই। মই এবাৰ এইচএছ ফাইনেল দিছোঁ, সকলোৱে আশীৰ্বাদ কৰিব ৰিজাল্ট ভাল হ'বলৈ। অঁ, তাই কিন্তু পঢ়াত বেয়া নহয় দেই, পঢ়াত তাই ভাল ভাল ৰিজাল্টেই কৰি গৈছে। আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে তাই ভবামতে ভাল ৰিজাল্ট এটা কৰিব পাৰে, সেইটো কথা। আৰু সেইকাৰণে তাই বহুত দিন আমাৰ লগত ভিডিঅ' কৰা নাছিলে, ইচ্ছাটো যায়েই, কিন্তু হ'লেও আৰু পৰীক্ষা বুলি আমি চলাই আছিলোঁ যেন তেন। যি কি নহওক, আজি এই ভিডিঅ'টো অকণমান বেলেগ, মানে আমি কোনো কমেডি ভিডিঅ' কৰা নাই। আমি মানে দুয়োজনী আজি ভাবিলোঁ যে আমি লাইভ আহিম, আৰু আমাৰ লগত টিকলি টিকলি কেইজনীও আছিলে, চুম্পি মানে সৰু বোৱাৰী, গুৱাহাটীৰ বোৱাৰীজনী, আৰু ৰম্ভাও আছিলে। কিন্তু সিহঁতৰ এতিয়া ডান্সৰ স্কুলৰ টাইম, মানে সিহঁতি গুচি গ'লগৈ, আৰু আমি ট্ৰাই কৰি কৰি এঘণ্টা ডেৰ ঘণ্টা লাগি লাগি আমি অহা নহ'ল মানে আমি নাজানিলোঁ। ইমান ট্ৰাই কৰিলোঁ, ইটো কৰিলোঁ সিটো কৰিলোঁ, আৰু ফাৰ্ষ্ট লাইভ আছিলতো, তাৰপিছতে সেই নোৱাৰিলোঁ। নোৱাৰাৰ কাৰণে বেয়া লাগিছে। আচলতে আজি লাইভটো আহিবলৈ লৈছিলোঁ এইকাৰণে, মানে ভাবিলোঁ লাইভত যাওঁ আৰু দুই এক নতুন চেনেলেও কৈ থাকে নহয় কেনেকৈ চেনেলটো গ্ৰ' কৰিলোঁ। গ্ৰ'নো কি, বিশেষ একো হোৱা নাই, 4000 হওঁ এতিয়ালৈকে হোৱাও নাই। বাৰু চেনেলটো সম্পৰ্কত এতিয়ালৈকে একো নকওঁ, এটাই কওঁ, মনিটাইজেশ্যন বাৰু হৈ গ'ল, পইচা পাতি আহিছে নাই অহা সেইবিলাক মই পিছত কওঁ, পিছত মানে যিদিনা লাইভ আহিব পাৰিম, আজিতো নোৱাৰিলোঁ, সেইদিনাখনেই কওঁ, চব কথা খুলি কৈ দিম আৰু কি নহয় নে। তাৰপিছতে পৰিস্মিতাই কওক কিবা এষাৰ দুষাৰ। আমাৰ চেনেলটো কেনেকৈ মৰম দিব সকলোৱে, সকলোৱে আশীৰ্বাদ কৰিব যাতে আমি আৰু অকণমান আগবাঢ়ি যাব পাৰোঁ, এয়াই আৰু। ঠিক আছে, আপোনালোক সকলোৱে আমাৰ ভিডিঅ'বিলাক চাব, তাৰপিছতে যদি প্ৰথম চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, তাৰপিছত লাইক কমেণ্ট এইবিলাক কৰি থাকিব, আমাক এনেকৈ মৰম দিব, উৎসাহ দিব, যাতে আমি আগবাঢ়ি যাব পাৰোঁ। ধন্যবাদ। ধন্যবাদ।